নমস্কার মই অমৃতে আপোনালোক আটাইকে স্বাগতম জানাইছো আপোনালোকৰ প্ৰিয় অনুষ্ঠানলৈ যাৰ নাম হৈছে সানৰাইজ পাক কথা প্ৰেজেন্টেড বাই সানৰাইজ প্ৰদৰ্শক ইতিমধ্যে বিহু পাৰ হৈ গল মানে বিহুৰ প্ৰথম দুটা দিনহে বাৰু পাৰ হৈছে কিন্তু এতিয়াও আৰু কেইবা দিনলৈ আমি লাড়ু পিঠাৰে কিন্তু অতিথি আপ্যায়ন কৰিবলৈ একেবাৰে নেৰো আৰু আজি এটা বিশেষ দিন আজি হৈছে টুচু পৰব অর্থাৎ টুসু উৎসব আজি বিশেষকৈ চাহ জনজাতীয় লোকসকলে এই উৎসব বৰ ধুমধামেৰে পালন কৰে গতিকে আজি তেওঁলোকলৈ আৰু লগতে সমূহ অসমবাসীলৈ টুসু উৎসৱৰ শুভকামনা জনালোঁ আৰু এতিয়া আজি আপোনালোকৰ বাবে প্ৰথম লৈ আহিছোঁ দুবিধ পিঠা এই দুবিধ পিঠাৰ এবিধ একেবাৰে সাধাৰণ দুইবিধে আচলতে সাধাৰণ এবিধ পিঠা মই বনাবলৈ শিকিছিলোঁ মোৰ শাহুমাৰ পৰা আৰু আনবিধ পিঠা আমি ঘৰে ঘৰে যেনেকৈ বনাওঁ তেনেকুৱা গুড় দিয়া তেল পিঠা আৰু আনবিধ হৈছে মোৰ শাহুমায়ে শিকোৱা পিঠা গতিকে সেইবিধ পিঠাৰ নাম মই যিহেতু নাজানো আপোনালোকে কোনোবাই হয়তো অলপ অলপ ধৰণে জানিবও পাৰে এয়া হৈছে পিঠাগুড়ি আৰু এয়া হৈছে গুড় গুড়ৰ পাউডাৰ আমাৰ লগত আছে আপোনালোকে ইচ্ছা কৰিলে টুকুৰা গুড়ো ল'ব পাৰে এয়া হৈছে অকণমান নিমখ একদম সামান্য পৰিমাণে আমি নিমখ ব্যৱহাৰ কৰিম এয়া হৈছে চেনি আৰু এয়া হৈছে ৰুকি লোৱা নাৰিকল আমাৰ প্ৰথম বনাবলগীয়া পিঠাৰ কাৰণে প্ৰয়োজনীয় সামগ্ৰীকেইটা তাৰ কাৰণে মোক লাগিব নাৰিকল আপোনালোকে আচলতে যিমান ইচ্ছা সিমান ল'ব পাৰে মই যিহেতু কমকৈ বনাম পিঠা গতিকে কমকৈ নাৰিকল লৈছোঁ আৰু নাৰিকলৰ যিটো পানী বা যিটো আমাৰ গাখীৰৰ সুঘ্ৰাণ সেইখিনি আছে অৰ্থাৎ শুকান নহয় ইয়াত এতিয়া মই অলপ অলপকৈ চেনি দিম অলপ চেনিৰে মই এতিয়া এই নাৰিকলখিনি ইয়াত সানি যাম আৰু তেতিয়ালৈকে নাৰিকল আৰু চেনিখিনি মই সানিম যেতিয়ালৈকে অলপকৈ হ'লেও এই চেনিখিনি ইয়াত মিক্স হৈ নাযায় হিচাপটো হৈছে এনেকুৱা ধৰণৰ আমি যিমান নাৰিকল দিওঁ তাৰ ডেৰ গুণ বা সমান যি মিঠা কম খায় তেওঁলোকে সমান আৰু যি বেছি খাই ভাল পায় তেওঁলোকে তাৰ ডেৰ গুণ চেনি দিব পাৰে এতিয়া এইখিনি সানি থকাটোৱেই কাম ইয়াৰ বাদে বেলেগ কাম নাই এতিয়া সানি থাকিব লাগিব তেতিয়ালৈকে যেতিয়ালৈকে এইখিনি চেনিখিনি নাৰিকলৰ লগত অলপমান হ'লেও মিক্স হৈ নাযায় আৰু এইখিনি মিলাই থাকোঁতে এটা কথা মনলৈ আহিছে যে টুচু উৎসৱ সাধাৰণতে উদযাপন কৰা হয় শস্য চপোৱাৰ পাছত ভঁৰালৰ লক্ষ্মী ভঁৰালত ভৰোৱাৰ পাছত আৰু এই সময়টোত তেওঁলোকে যথেষ্ট পৰিমাণে গুড়ৰ ব্যৱহাৰ কৰে তেওঁলোকৰ খাদ্য সামগ্ৰীত গতিকে মই ভাবিলোঁ যে চেনিৰে এবিধ পিঠা বনোৱাৰ লগতে গুড় ব্যৱহাৰ কৰি মই বাকী পিঠাটো বনাম আৰু এয়া হৈ গৈছে দেখিছে যে চেনিটো বহুতখিনি পৰিমাণে ইয়াত মিক্স হৈছেই তথাপিতো আৰু মিলাব লাগিব চেনিটো সম্পূৰ্ণ মিলোৱাৰ পাছত মই কি কৰিম অলপ অলপকৈ পিঠাগুড়ি দি যাম ইয়াত আপুনি শালি চাউলৰ পিঠাগুড়িও ল'ব পাৰে নাইবা শালি চাউলৰ লগত কিছু পৰিমাণে মানে অলপ আপুনি বৰা চাউলৰ গুড়িও মিহলাই ল'ব পাৰে শালি চাউলেৰে বনালে এই পিঠাটো হ'ব আপোনাৰ খুব মচমচীয়া আৰু যদি আপুনি বৰা চাউল তাত মিহলাই দিয়ে তেনেহ'লে পিঠাটো অকণমান লিকটীয়া ধৰণৰ হ'ব এতিয়া ইয়াত মই দি যাম অলপ অলপকৈ পিঠা একেবাৰে সহজ হয় কিন্তু ইয়াৰ ভজা পিঠাগুড়ি হ'ব নালাগিব কেঁচা পিঠাগুড়ি হ'ব লাগিব তেতিয়ালৈকে মঠিব যেতিয়ালৈকে আপুনি শ্বেপ দিব তেতিয়ালৈকে ই যাতে ৰৈ যায় তেতিয়ালৈকে ইয়াক মঠিব লাগিব আৰু এতিয়া আপোনালোকে দেখিছে যে ই এনেকুৱা হৈ গ'ল যিহেতু বৰা চাউলৰ যিটো আঠা থাকে সেই আঠাটোৱে আমাক পিঠাটো পানী নিদিয়াকৈ পানী একেবাৰে দিয়াৰ প্ৰয়োজন নাই বৰা চাউলে ই ধুনীয়াকৈ ধৰি ল'ব আৰু তাৰপিছত ইয়াত আমি এটা এটাকৈ শ্বেপ দি এখন প্লেটত থৈ যাম এই শ্বেপটো আপুনি যেনেকৈ ইচ্ছা তেনেকৈ দিব পাৰে কিন্তু আমাৰ ঘৰত এই শ্বেপটো এনেকৈ দিয়া হয় আৰু যেতিয়ালৈকে মই শ্বেপ দিওঁ তেতিয়ালৈকে সময় নষ্ট নকৰোঁ কেৰাহীখন পাতি ল'ম তেল আমি দিম ৰিফাইণ্ড আধা দিম আৰু মিঠাতেল আধা দিম ইয়াত আধা দিলোঁ ৰিফাইণ্ড তেল আৰু এয়া আধা দিলোঁ মিঠাতেল আপুনি ইচ্ছা কৰিলে সম্পূৰ্ণ ৰিফাইণ্ড তেলতো বনাব পাৰে মই মিঠাতেল এইকাৰণেই অলপমান দিছোঁ যাতে পিঠাটোৰ ৰংটো ধুনীয়া হয় মিঠাতেলৰ ৰং লাগি আচলতে আমাৰ পিঠা বনোৱাৰ পদ্ধতিবোৰ একেবাৰে সহজ আৰু ইটোৰ লগত সিটো প্ৰায় একেই মাত্ৰ অকণমান ইফাল সিফাল হয় এই যে টুচু পূজা আঘোণৰ সংক্ৰান্তিৰ পৰা একেবাৰে পোহৰ শেষলৈকে তেওঁলোকে টুচু দেৱীৰ বন্দনা কৰে আৰু টুচু দেৱী তেওঁলোকৰ মতে হৈছে
হয়সর অধিষ্ঠাত্রী দেবী গা প্রত্যেক সাহ বাগানর জিওরি বুয়ারিয়ে গুট খাই গুটে রাতি দেবীর অর্চনা করে আর এই পূজাত ধতুরার ফুল পদুম ফুল ইত্যাদি ফুল আগবহা দেখা যায় আর গুলঞ্চ ফুল যেটা আমি কো সেই ফুলও এই পূজাত আগবহা দেখা যায় টুসু পূজা সাহ বাগানের লোকসকলের আটাইতক বেশিক আনন্দ করা এক উৎসব অন্যান্য উৎসব পালন করে যদিও এই উৎসব প্রধান উৎসব বলে আমি ধরব পো এতিয়া যেতালেক আমার তেল গরম হয় তেতালেক মানে আপনাদের কোথাও আরো একটা পিঠা বনাম মানে সিটু পিঠার যিনি সা সরঞ্জাম আছে সেইখানে মিলাই লম ইলো বড়া চাউলের গুড়ি ইয়াত মানে অকনমান একদম অকনমান নিমখ দিম একবারে অকনমান এটা ইয়াত দিম গুড়ের পাউডার ইয়ার ঠাইত আপনি গুড় আমার যেটা টুকুরা গুড় সেই গুড়ও দিব পারে টুকুরা গুড় যদি দিও তেতিয়া আমি কি করো প্রথমে গুড়খিনি পানির লগত মিলাই জুলিয়া করে লো তার পাছত তাত আমি লাহে লাহে পিঠাগুড়িটা দি যাও কিন্তু ইয়াত যেহেতু মোর ওসর গুড়ের পাউডার আছে গতি মানে এইখানে মিক্স করে ললো আর করবলগা কাম ইয়াত একু নাই ইয়াত আমি পানি দিম পানি দি মিক্স করে দিম আর তেতিয়ালৈকে মানে একটা কাম করো যেহেতু আমার তেল গরম হয়ে গেল মানে এটা এটা করে তেলত আগর পিঠাকিটা দি যাম এগল পিঠা আর এতিয়া মই লম অলপ ঠান্ডা পানি ঠান্ডা পানি হেফালে আমার সিজি থাকিব আর ঠান্ডা পানি মই ইয়াত দি এইখিনি মিলাই লম মাঝে মাঝে লড়াইও থাকিম পিঠা আসলতে এনেকৈ বনোৱা হয় বিহুর দিনা বা যিকোনো উৎসব পার্বণত কি হয় ইমানেই বস্তু পাকঘরত বনাবলগা থাকে যে এবিধ আপুনি কেরাহিত পাতি লৈ সিবিধৰ কাৰণে যা যোগাৰ কৰি থাকিবলগা হয় গতি ময়ো মোৰ পাকঘৰত তেনেকৈয়ে কৰোঁ এয়া আমি মিলাই দিম মোৰ পানী অলপ বেছি হৈ গ'ল গতি ইয়াত আমি দি দিম আৰু অলপ পিঠাগুড়ি এই পিঠাত গুড় দিয়াৰ কাৰণে ইয়াৰ ৰংটো হৈ আহে আৰু এতিয়া এইখিনি মই মিলাই লোৱালৈকে এইখিনিতে লম এটা চমু বাণিজ্যিক বিৰতি সেই যিটো কেৰামেল কালাৰ এই পিঠাকেইটাত সেই কালাৰটো আহি যায় যিহেতু ইয়াত চেনি দিয়া আছিল এয়া আচলতে তাত জ্বলি যোৱা নাই ইয়াত গুড় দিয়াৰ কাৰণে ইয়াৰ ৰংটো এনেকুৱা আহে আৰু এয়া সাজু হৈ গ'ল আমাৰ দুবিধ পিঠা এয়া হৈছে আমাৰ চেনি আৰু নাৰিকল দিয়া পিঠা আৰু এয়া হৈছে গুড় দিয়া পিঠা পুনৰ স্বাগতম জনাইছো আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় অনুষ্ঠান সানৰাইজ পাক কথা প্ৰেজেন্টেড বাই সানৰাইজ আৰু এইখিনিতে যে আপোনালোকেতো গম পালেই মই বনাই আছো বৰা চাউলৰ লগত চেনি আৰু নাৰিকল দিয়া তেলপিঠা এতিয়া সেয়া আমাৰ সাজু হৈ গ'ল এইখিনি আমি ইয়াৰ পৰা তুলি লওঁ আৰু এইখিনি তুলি লওঁতে মই এটা কথা আপোনালোকক জনাই থওঁ আপোনালোকেতো জানেই যিহেতু আমাৰ আপোনালোক হৈছে নিয়মীয়া দৰ্শক গতিকে যদিহে আপোনাৰো আছে কিবা ইণ্টাৰেষ্টিং ৰেচিপি তেনেহ'লে আপুনি সেয়া পঠাই দিব পাৰে আমালৈ আমাৰ মেইল আইডিত আপোনাৰ ফটো এড্ৰেছ আৰু ফোন নম্বৰৰ সৈতে আমালৈ আপোনাৰ ৰেচিপি প্ৰেৰণ কৰক আকি ঠিক আপোনাক হয়তো আমি আমন্ত্ৰণ জনাওঁ আমাৰ পাকঘৰলৈ আৰু এতিয়া যিহেতু আমাৰ এই পিঠাকেইটা হৈ গ'ল এই পিঠাকেইটাত আপোনালোকে এটা বস্তু দেখিছে যে পিঠাকেইটাৰ ৰং পিঠাকেইটাত চেনি দিয়াৰ বাবে যিটো কেৰামেল আমি বিভিন্ন ডিছত ব্যৱহাৰ কৰোঁ সেই যিটো কেৰামেল কালাৰ এই পিঠাকেইটাত সেই কালাৰটো আহি যায় যিহেতু ইয়াত চেনি দিয়া আছিল আৰু এতিয়া আমি বনাম আমাৰ পৰৱৰ্তী পিঠাটো তাৰ কাৰণে গেছটো জ্বলাই ললোঁ আৰু এইফালে আমি যিহেতু সেই যে গুড়ৰ লগত আমি লৈ লৈছিলোঁ পিঠাখিনি সেয়া সাজু হৈ গ'ল আৰু এইটো আমাৰ সাধাৰণ যিটো তেলপিঠা ঘৰত বনায় সেই পিঠাটো আমি বনাম এই পিঠাটো বহুতে খাবলৈ খুব ভাল পায় পিছদিনা প্ৰথম দিনা যদিও মচমচীয়া হৈ থাকে পিছদিনা এই পিঠাটো লেজুৱা হৈ যায় আৰু আগতে কি কৰে মই দেখিছিলোঁ গাঁৱৰ ঘৰত অকণমান বয়সস্থ যিসকলে বনায় যেতিয়া জুইত বনায় লোহাৰ টাৱাত এতিয়াতো আমি সম্পূৰ্ণ তেলতে বনাওঁ আৰু এইখিনি আমি এটা এটাকৈ তেলত দি যাম মই কৈ আছিলোঁ যে মই গাঁৱত দেখিছিলোঁ যেতিয়া তেওঁলোকে লোহাৰ টাৱাত জুইত বনায় তেতিয়া কি কৰে ইয়াত যে সম্পূৰ্ণ তেলত আমি দিছোঁ তেনেকৈ সম্পূৰ্ণ তেলত নিদিয়ে একেবাৰে টাৱাখন যিখন টাৱা থাকে টাৱাখনৰ তল মাজত যিখিনি ঠাইত তেল গোট খাই থাকে আৰু অকল মিঠাতেলত বনায় সেই ঠাইখিনিত প্ৰথমে পিঠাটো দিয়ে লুটিয়াই দিয়ে লুটিয়াই দিয়াৰ পাছত সিটো ছাইডে মানে ওলোটা ছাইডে যিহেতু লাগি যায় তেলটো লাগি যোৱাৰ পিছত সেই পিঠাটো কি কৰে কাষলৈ দি দিয়ে যিখিনি তেল লাগিলে সেইখিনি তেলতে
কাখলে দি দিয়ে আর মাজর ঠাইখিনি একটা বেলেগ পিঠা দি দিয়ে তেনে করলে কি হয় তেল কম লাগে তেল কম খোয়া হয় আর এয়া আমার গুড়ের পিঠা এয়া আসলে জ্বলি যাওয়া নাই ইয়াত গুড় দিয়ার কারণে ইয়ার রংটা এনেকা আহে বহুতে আগদিনা রাতে বনায় থাকে পিছদিনা খাবলে বেশি ভাল পায় ইয়াক একেবারে কম সময়ের ভিতর ই সাজু হয়ে যায় বাস আর এটা দুইটা ফালে ধুনিয়াক ভাজি মই পরিবেশন করিম আপনার আগত আর এয়া সাজু হয়ে গেল আমার দুবিধ পিঠা এয়া হয়েছে আমার চেনি আর নারিকল দিয়া পিঠা আর এয়া হয়েছে গুড় দিয়া পিঠা আর এইবার আপনার বনায় দেখাবলে লৈছো নিরামিষ স্টাফড আলুর দম আসলে কি হয় এই টুসু উৎসব বেশিরভাগ যময় পূজা চলি থাকে প্রায় এক মাস জুড়ি চলা এই পূজা নিরামিষ খাদ্য বেশি ব্যবহার করে মাছ মাংসর ব্যবহার সততে করা নহয় গতি আমি বিচারি বিচারি আনিছো এই নিরামিষ রেসিপিটো আপনার বাবে আর ইয়ার কি কি লাগিব মই আপনার দেখাই দিছো আমি আলু লৈছো কেঁচা আলু কিন্তু কথাটা হয়েছে যে আলুটো লওঁতে আমি ভিতরখিনি রুকি উলিয়াই লৈছো যাতে ইয়াত আমি স্টাফিং ভরাব পারো এয়া হয়েছে আমার বিলাহীর পেস্ট বিলাহী দুটা মিক্সিত গুড়ি করে লৈছো নিমখ গোটা জলকিয়া ইয়াত আছে লং ডালচেনি আর তলত সুমায় আছে আমার ইলাচিকটা আর এয়া হয়েছে কাজু সর সরক কাটি লওয়া এয়া গোটা জালুক এয়া হয়েছে আদা সরক কাটি লওয়া এয়া হয়েছে কিশমিস এয়া হয়েছে ডাঙর ইলাচি আর এয়া হয়েছে আকৌ কাজু কাটি লওয়া আর এয়া হয়েছে আদা দীঘল দীঘলক কাটি লওয়া আদা এয়া পনির আর এয়া হয়েছে ময়দা আর এইখিনির লগত আমাক লাগিব মশলা মশলা আমি ব্যবহার করিম হালধি রঙা জলকিয়ার গুড়ি এয়া হয়েছে ধনিয়ার গুড়ি এয়া হয়েছে জালুকর গুড়ি কসুরি মেথি আর গোটা জিরা স্টাফিং করিবর কারণে যে যে বস্তু লাগে সেইখিনি আমি প্রথমে লৈ লম আমি এই পনিরখিনি দি দিম পনির গলো পনিরখিনি রুকনিত রুকি লওয়া হয়েছে আর তারপর আমি ইয়াত এফালের বস্তুবর দি যাম ইয়াত আমি দিম এই যে সর সরক কুটি লছিল আমার কাজুখিনি সেইখিনি আর ইয়াত দিম আদা কুটি লো আদা ইয়াত যাব কেটামান কিশমিস আর এতিয়া ইয়াত আমি মশলার পৰা দিম অলপ জালুকর গুড়ি আধা চামচ জালুকর গুড়ি আমি ইয়াত দি দিলো আর ইয়াত আমি অকনমান নিমখ দিব লাগিব অকনমান নিমখ সোয়াদ অনুসারে আর কেটামান জলকিয়া বাস এইখিনি আমি ধুনিয়াকৈ মিলাই লম মিলাই লৈ স্টাফিং রেডি করি তাক আমি পুর দিম আলুর ভিতর পুর দিয়ার পিছত আমাক আরো একটা বস্তু লাগবে আমি সেইখিনিও একেবারে সাজু করে লৈছো এতিয়া আমি একটা বেটার বনাব লাগিব যেটো বেটার আমি আলু স্টাফ করার পিছত চারিফালে লগাম কিন্তু তার আগতে আমি সময় বসাবর বাবে একটা কাম করিব পাৰো আমি কেরাহীখন পাতি লওঁ আর কেরাহী গরম করে তাত তেল দি দিম গরম হবলে আর বেটারটো বনাই আমি সিধা সিধি আলু তাত দি যাব পাৰিম এয়া ললো বাটিটো এই বাটিত আমি দিম দুচামুচ ময়দা অকনমান নিমখ মিঢালি দিলো তেল এয়া হৈ গ'ল এতিয়া এই তেলখিনি ইয়াত গরম হবলৈ দিম কারণ আমাক তেল গরম হতে অলপ সময় লাগিব আর ইয়াত অকন অকনকৈ পানি দি বেটারটো রেডি করে লম এই মিশ্রণটো সিমানেই হব লাগে যাতে ইমানখিনিয়ে হব লাগে যে আলু আপুনি যেতিয়া ফ্রাই করব তাত যাতে চারিওফালে লাগি ধরে যদি বেশি পনিয়া হয় লাগি নধরিব যদি বেশি ডাঠ হয় তেতিয়াও নুজুরিব কল আমার মিশ্রণটো রেডি এয়ার কনসিস্টেন্সিটো এনেকুৱা হলে হল এতিয়া আমি আলু লম আলুত আমি স্টাফ করে দিম আমার মিশ্রণখিনি রেডি আছে এইখিনি আমি ইয়ার ভিতর ভরাই দিলো এটা ডাঙর সর সকলে খায় খুব ভাল পায় আর টুসু পর্বত যেহেতু মই কৈছোঁ মাছ মাংসর ব্যবহারটো তেওঁলোকে কম করে গাঁৱৰ যিসকল কুমারী ছোৱালী থাকে বা জিয়ারি থাকে তেওঁলোকে
পথাৰলৈ গৈ লক্ষ্মী মূৰত তুলি লৈ আহে আৰু ঘৰলৈ আনি সেই লক্ষ্মীক এটা মাটিৰ পাত্ৰত ভৰাই তাত অনান্য নৈবেদ্য দি তাত চন্দনৰ ফুট দি তেওঁলোকে সেই তাক দেৱী বুলি ধৰি অৰ্চনা কৰা হয় প্ৰায় মাহ জুৰি আৰু কিছুমানে এই টুচু পৰব একেবাৰে মাঘৰ এক তাৰিখলৈকে পালন কৰে টুচু পূজাৰ দিনা ৰাতি গোটেই ৰাতি আচলতে গাঁৱৰ যিমান জীয়াৰী বোৱাৰী মহিলা বৃদ্ধা আছে সকলোৱে খুব নাচে একেলগে এই টুচু পূজাৰ যিবোৰ গীত থাকে সেই গীতৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ মনৰ ভাৱবোৰ প্ৰকাশ কৰে ঠিক আমাৰ বিহু গীতৰ দৰে যেনেকৈ কোনো এনেকুৱা ধৰণৰ নাথাকে যে এনেকুৱা গানেই হ'ব লাগিব যেনেকৈ আমাৰ বিহু গীত এটি এগৰাকী ব্যক্তিয়ে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে বিহু গীতৰ জৰিয়তে ঠিক তেনেকৈ টুচু পৰ্বত তেওঁলোকে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে টুচু পূজাৰ গীতৰ জৰিয়তে ৰাতিপুৱালৈকে নাচি বাগি এই ঠাণ্ডাত তেওঁলোকে টুচু পৰব উপভোগ কৰে আৰু এতিয়া ইয়াক আমি ইয়াত ডিপ কৰি লওঁ ডিপ কৰি এটা এটাকৈ মই তেলত দি যাম গ'ল এইখিনি আমি ফ্ৰাই কৰি লওঁ আৰু যেতিয়ালৈকে ফ্ৰাই হয় তেতিয়ালৈকে আপোনালোকৰ পৰা লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি ইয়াত যাব আমাৰ ষ্টাফ কৰি ফ্ৰাই কৰা আলুকেইটুকুৰা এতিয়া ইয়াত চাৰিওফালে আমি মছলাখিনি লগাই দিম চবফালে যাতে মছলা ভালদৰে লাগে আৰু ইয়াত সাজু হৈ গ'ল নিৰামিষ ষ্টাফ আলুৰ দম পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে চানৰাইজ পাক কথা প্ৰেজেণ্টেড বাই চানৰাইজ আৰু এতিয়া মই আন এখন কেৰাহী ল'ম আৰু এইখন কেৰাহী পাতি দিম যিহেতু মই আপোনালোকক কৈছিলোঁ যে আলু আমি ফ্ৰাই কৰিম আৰু ফ্ৰাই কৰাৰ পাছত এয়া আলু হৈছে এনেকুৱা এফালে বন্ধ হৈ গ'ল যিহেতু ময়দাৰ বেটাৰটো আমি দি দিছিলোঁ এতিয়া আমি ইয়াত দিম অলপ তেল আলুৰ দম বুলি ক'লে আচলতে বেয়া পোৱা কোনো মানুহ নাই বুলি ক'ব লাগিব আৰু এই আলুৰ দমৰ লগত যদি লুচি আহা হা মানে আমি যিটো লুচি বুলি কওঁ বাহিৰত পুৰি বুলি কয় এয়া যদি হৈ যায় আৰু কি লাগিছে এতিয়া আমি অকণমান তেলখিনি গৰম হ'বলৈ দিম আৰু তেল গৰম হোৱাৰ পাছত তাত আমি এটা এটাকৈ আমাৰ বস্তুবোৰ দি যাম ইয়াত প্ৰথমে আমি দিম আমাৰ গোটা মছলা গোটা মছলাৰ বাবে আমি দিম কেইটামান লং ডালচেনি আৰু দিম ডাঙৰ ইলাচি ইলাচিটো আমি ফালি দিম হাতেৰে এয়া আমি দি দিলোঁ তেলত আৰু ইয়াৰ পাছত ইয়াত আমি দিম গোটা জিৰা এয়া গ'ল গোটা জিৰা অকণমান ফ্ৰাই কৰিম আৰু এতিয়া যাব তাত দীঘলকৈ কাটি লোৱা আদা এয়া গ'ল আদা ইয়াত যাব কাটি লোৱা জলকীয়া আৰু এতিয়া ইয়াত যাব এই বিলাহীৰ মিশ্ৰণ বিলাহী আমি মিক্সিত গুড়ি কৰি লৈছিলোঁ এইখিনি ভালকৈ উতলিবলৈ দিম আৰু তাৰ সময়তে ই উতলে মানে তাত আমি দি যাম আমাৰ মছলাবোৰ ইয়াত আমি দিম দুটা বিলাহী আমি লৈছিলোঁ এয়া দিলোঁ হালধি আৰু এইবোৰ দিলোঁ ৰঙা জলকীয়াৰ গুড়ি এক চামুচ ধনিয়া গুড়ি এক চামুচ যিহেতু মই দম আলু বনাইছোঁ গতিকে মই ব্যৱহাৰ কৰিম ইয়াত চানৰাইজ আলু দম মছলা যি আপোনাৰ খাদ্যত দিব এক মজাৰ সোৱাদ এতিয়া ইয়াক মই দি দিলোঁ দম মছলা এয়া এতিয়া মিক্স হ'ব এইখিনি মিক্স কৰি ইয়াত দিম আমি নিমখ এয়া গ'ল নিমখ আৰু ইয়াত আমি দিম অকণমান পানী ইয়াত যিহেতু আমি গৰম পানী ব্যৱহাৰ কৰিম ঠাণ্ডা পানী ইয়াত নাযায়েই দিলোঁ গৰম পানী এতিয়া এইখিনি মছলাৰে সৈতে ভালদৰে সিজাম এতিয়া আমি গেছটো বঢ়াই দিব পাৰোঁ এতিয়া ইয়াত যাব আমাৰ ষ্টাফ কৰি ফ্ৰাই কৰা
আলু কেইটুকুৰা এতিয়া চাৰিওফালে আমি মছলাখিনি লগাই দিম সবফালে যাতে মছলা ভালদৰে লাগে এয়া এতিয়া সিজিব অকণমান সময় আৰু ইয়াত আৰু অকণমান পানী দিম উতলবলৈ দি ইয়াত যাব আছিলে আমাৰ কাজু আছিলে ইয়াত প্ৰায় 10টামান কাজু আছে টুকুৰা কৰি লোৱা আৰু যাব কিশমিশখিনি বাস এতিয়া ইয়াক সিজিবলৈ দিম ডাঠ হ'বলৈ দিম কাৰণ একদম আলু যিহেতু গতিকে এইখিনি অকণমান গ্ৰেভিটো ডাঠ হোৱাৰ পিছত মই চাৰ্ভ কৰিম আপোনালোকৰ আগত আৰু এতিয়া গ্ৰেভি টু ডাঠ হৈ আহিছে গ্ৰেভি টু ডাঠ হৈ যাওঁতে মই ইয়াত দিম কচুৰি মেথি আলু কচুৰি মেথি বাছ কচুৰি মেথি দিয়াৰ পিছত যিটো গোন্ধ আহে নহয় বৰ ধুনীয়া লাগে আৰু এতিয়া তাক ঢাকি দিম আৰু অকণ ডাঠ হ'ব ই আৰু ডাঠ হোৱাৰ পিছত মই আপোনালোকৰ আগত পৰিৱেশন কৰিম আৰু ইয়াৰ সাজু হৈ গ'ল নিৰামিষ ষ্টাফ আলুৰ দম এয়া আপুনি গৰম গৰম ভাতৰ লগত লুচিৰ লগত বা ৰুটিৰ লগত যিহৰ লগতে বিচাৰে পৰিৱেশন কৰিব পাৰে আৰু এই ব্যঞ্জনবিধিৰে মই আজিলৈ বিদায় লৈছোঁ আপোনালোকৰ পৰা পুনৰ এটা নতুন খণ্ড সজাই তুলিম নতুন ৰন্ধনশৈলীৰে তেতিয়ালৈকে লৈছোঁ বিদায় নমস্কাৰ আজি ভাবিলোঁ এটা ব্ৰাজিলৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ইয়াৰ নাম হৈছে ব্ৰাজিলিয়ান ফিছ ষ্টু এনেকৈ যদি আপোনাক কোনোবাই ছালাড বনাই দিয়ে যদি আপোনাক কয় যে ছালাড খাই ডায়েট কৰিব লাগিব ডায়েট মানে আচলতে পেটক কষ্ট দিয়া দেহাক কষ্ট দিয়া নহয়